नमस्कार सकलोके स्वागतम जानाइछो आजि भिडिओत लै पुनर लै आहिछो आपनालकर माजलै आजि अन्य एटि भिडिओ एटा मय पिठागुरी खुन्दिबोलै लैछो एटा विशेष नियमर कारणे आरो माम्स कर्णमूल बा आमार समाज व्यवस्थात आमी या पिठा खुवा बुली कौ एफाले कानर या दुयु काखे एनेके फुलि उठा माने गालखन फुलि जाय कानर तलत एनेके गाठि बांधि पेलाय आमी पिठा खुवा बुली कौ मय जुवाकालि डक्टरकु देखाय आनिलो आरो डक्टरक देखाय आनि एया दरब दिसे दरबु खुवाय কিন্তু আমাৰ সমাজত যিটো নিয়ম আছে আগৰ পৰা যিটো চলি আহিছে গতিকে সেই নিয়মটো আমি মানি চলিব লাগিব তাৰ কাৰণে এতিয়া ৰাণীক পিঠা খুৱাব লাগিব আৰু সেইকাৰণে মই এতিয়া ইয়াত অকণমান তাইৰ কাৰণে পিঠাগুৰি খুন্দি লৈছোঁ আৰু পিঠা খোৱা নিয়মটোনো কেনেকৈ কৰোঁ সেয়া আপোনালোকক দেখুৱাব খুজিছোঁ আজি আৰু তাইক মই ডক্টৰৰ দৰবো খুৱাইছোঁ ডক্টৰৰ দৰব মই নোখোৱাকৈ থকা নাই দুয়োটাৰে কৰিছোঁ ডক্টৰকো দেখাইছোঁ আৰু আমাৰ যিটো নিয়ম মই সেইটো কৰিছোঁ গতিকে এতিয়া আপোনালোকক আৰু বাকীখিনি দেখুৱাই যাওঁ হওকচোন এইখিনি সময়ত আমি সন্তানক খুব ভালকৈ ৰাখিব লাগে সাৱধানে ৰাখিব লাগে পৰিষ্কাৰকৈ ৰাখিব লাগে ৰেষ্টত ৰাখিব লাগে আৰু স্কুললৈ যদিহে যোৱা ল'ৰা ছোৱালী হয় তেনেহ'লে স্কুললৈ পঠিয়াব নালাগে মানে এনেকৈ লগত থাকিবলৈ দিব নালাগে আৰু স্প্ৰেড হৈ যায় কাৰণ আমাৰ উশাহ নিশাহৰ পৰা তেনেকৈ বীজাণুটো বিয়পি যায় গতিকে আমি শিশুটিক সেইকেইদিন ঘৰতে ৰাখিব লাগে বহুতে পিঠা খোৱাৰ নিয়ম কৰাৰ উপৰিও পিঠাগুড়ি অকণমান পানী দি পেলাই ঘুলি এনেকৈ গালৰ ওপৰত পলেপু দিয়ে মই বাৰু এতিয়া সেইটো নকৰোঁ মাত্ৰ নিয়মটো কৰিম আৰু নিয়ম কৰিলে অকণমান মানুহৰ আধ্যাত্মিক ভাৱ ভক্তিয়ে মানুহৰ মনলৈ প্ৰশান্তি আনে মনটো শান্ত কৰি ৰাখে গতিকে আমি সেইকাৰণে যিটো সমাজ ব্যৱস্থাত আমাৰ নিয়মবোৰ চলি আহে সেইখিনিও আমি মানি চলিব লাগে কেতিয়াবা কেতিয়াবা গালৰ দুয়োফালে যেতিয়া ফুলি উঠে তেতিয়া খাব নোৱাৰে ভালকৈ কথা ক'ব নোৱাৰে খুব বিষ হয় গতিকে সেইখিনি এটি কণমানি শিশুৰ কাৰণে সহ্য কৰাটো খুবেই কষ্টকৰ হয় কাৰণ আমাৰ ডাঙৰবিলাকৰে যেতিয়া বিষ কোপ হয় তেতিয়া আমিয়ে সহ্য কৰিব নোৱাৰোঁ তাহাঁতিটো অকণমানি হয় ন তেতিয়া কিমান যে কষ্ট পায় নহয় এতিয়া মোৰ ছোৱালীকে দেখিছোঁ ইমানে কষ্ট পাইছে বেচেৰীয়ে খাব পৰা নাই মানে ভাতো টান ভাতটোতো খাবই নোৱাৰে একদম কোমলকৈ তাইক মই পনীয়াকৈ সিজাই দিছোঁ তথাপিও সেইখিনিও তাই খাব পৰা নাই ইমান বিষ হৈছে তাইৰ তাৰপিছত এতিয়া মই ইয়াৰ পিঠাগুড়িখিনি খুন্দি ল'লোঁ আৰু তাৰপিছত এতিয়া অকণমান কলপাতখন কাটি আনোগৈ আগলি কলপাত অকণমান লাগিব গতিকে আৰু ওচৰৰে খুৰী এগৰাকীক মাতিছোঁ খুৰীগৰাকীয়ে তাই কেনে নিয়ম কৰি দিব আৰু মই এতিয়া কলপাতখন কাটি লৈছোঁ আৰু যেতিয়া সন্তানৰ বেমাৰ আজাৰ হয় নহয় অকলে অকলে ঘৰ চম্ভালি যেতিয়া শিশুটিৰ লগতে লাগি থাকিবলগীয়া হয় তেতিয়া যে এগৰাকী মাতৃৰ কাৰণে মানে সেইখিনি সময় কিমান কষ্টকৰ মানে সেয়া মাতৃগৰাকীয়েহে বুজি পায় বেচেৰীয়ে মানে বিষতে খাবও নোৱাৰে শুবও নোৱাৰে গতিকে তাইকে অকণমান কোচত লৈ থাকিব লাগে ইফালে ঘৰখনৰ কাম কাজ গোটেইখিনি যেতিয়া অকলে অকলে চম্ভালি পেলাই সন্তানকো লালন পালন কৰিবলগীয়া হয় নহয় সেইখিনি মানে মোৰ নিচিনা এগৰাকী অকলশৰীয়া মাতৃহে বুজি পাব কিন্তু সকলোৱে বুজি নাপায় আৰু সেইখিনি বুজি পাবলৈ হ'লে এখন মানে কোমল অন্তৰ এখন বহল অন্তৰো লাগিব কিন্তু প্ৰত্যেকগৰাকী মহিলা হ'লেও সেই কথা কেতিয়াও বুজি নাপায় মানে ঘৰখন কেনেকৈ অকলে অকলে চলাই নিয়াটো ইমানো সহজ কাম নহয় গতিকে এতিয়া সেয়া কলপাতখন মই কাটি আনিলোঁ আৰু ভালেখিনি কাম বাকী আছে মই সেইখিনি যা যোগাৰ কৰি লওঁগৈ আৰু এয়া মই গোপিনী মাতিছিলোঁ এয়া খুৰীক আৰু এগৰাকীয়ে মাতিছোঁ খুৰীয়ে সজাই দিব সেয়া খুৰীও আহি পালেহি আৰু যিখিনি কাম কাজ আছে মই খুৰীক সেইখিনি অকণমান সহায় কৰি দিওঁ তাৰপিছতে খুৰীয়ে আৰু বাকীখিনি কৰি দিব ঘৰ এখন চলাই নিবলৈ যাওঁতে আমি প্ৰত্যেকগৰাকী মহিলাই কিমানখিনি কষ্ট আৰু ত্যাগ ধৈৰ্য স্বীকাৰ কৰিবলগীয়া হয় নহয়নে সেইখিনি কেৱল মহিলাসকলেহে বুজি পায় আৰু তাৰ ভিতৰত আৰু বুজি পোৱা পুৰুষো আছে বাৰু নাই বুলি নকওঁ মই আৰু এইফালে এয়া খুৰীয়ে এতিয়া পাত কাটি লৈছে ধুনীয়াকৈ কেনেকৈ নিয়মখিনি কৰা হয় আপোনালোককো অকণমান মই দেখুৱাই দিওঁ বুলিয়ে ভিডিঅ'টো প্ৰস্তুত কৰি ৰাখিলোঁ এতিয়া এয়া খুৰীয়ে ধুনীয়াকৈ তামোল পাণ কাটি লৈছে তাৰপিছত এয়া মই আৰু চাকি ধুই মেলি শলিতা বাতি থৈ দিছোঁ বাৰু খুৰীয়ে এতিয়া তামোল পাণখিনি ইয়াত যোগাৰ কৰি লৈছে তাৰপিছতে বাকীখিনি কাম আৰম্ভ হ'ব আৰু এই ভিডিঅ'টো মানে চিন হিচাপে থাকক বুলিয়ে মই এনেকৈ ভিডিঅ'টো কৰি ৰাখিছোঁ এইবিলাক আচলতে একোটা একোটা মেমৰিজ হয় গতিকে সেইবিলাক থাকি যাওক আৰু কেনেকৈনো নিয়মবোৰ কৰা হয় এই ভিডিঅ'টোৰ দ্বাৰা হয়তো কিছুমানে নাজানিলে শিকিবও পাৰিব কাৰণ ময়ো নাজানিছিলোঁ আৰু
আৰু খুৰীক মই সুধি লৈছিলোঁ মানে কেনেকৈ কি কি বস্তু লাগিব, তেতিয়া খুৰীয়ে কৈছিলে আৰু আৰু এই ভিডিঅ'টো মই সেইকাৰণে ৰাখি থৈছোঁ যাতে, কাৰণ কেতিয়াবা এনেকুৱা এটা দিন আহিব নিজে অকলশৰেও কৰিব লাগিব, তেতিয়া কৰিবলৈ যাওঁতে সেইখিনি নিজে শিকি থোৱাটো ভাল, নিজে শিকি থ'লে কৰিবলৈও সহায় হয়। যেনেকৈ মই নাজানিছিলোঁ এতিয়া মই খুৰীক সুধি পেলাই সেই এইখিনি জানিছোঁ তেনেকৈ। আৰু মোৰ দৰে হয়তো তেনেকৈ বহুত অকলশৰীয়া মানুহ আছে, তেওঁলোকেও হয়তো নাজানিব পাৰে, তেতিয়া তেওঁলোকেও শিকিব পাৰিব। সেইকাৰণে মই এইটো ভিডিঅ'টো এনেকৈ বনাই ৰাখিছোঁ। আৰু এতিয়া মই এয়া ধূনা চাকিখন খুৰীক ঠিক কৰি দিওঁ, এয়া এঙাৰ দি দিছোঁ, লগত দি দিছোঁ এই নাৰিকলৰ বাকলিটো। তাৰপিছত আৰু ইয়াতে এয়া আমাৰ ঘৰৰে ধূনা কাটি থৈছিলোঁ, সেইখিনি ধূনা মই ইয়াতে দি দিম। আৰু ঘৰৰ ধূনাখিনি যে ইমান ধুনীয়া গোন্ধায়, বজাৰৰ পৰা অনা ধূনা ইমান ধুনীয়া নগোন্ধায়, গতিকে সেয়া ঘৰৰ ধূনাখিনি এতিয়া দি দিছোঁ আৰু একদম গোন্ধে মলমলাই গৈছেগৈ। এতিয়া খুৰীকীয়া ধূনা চাকিখন সজাই দি দিওঁগৈ। আৰু এইখন ভিডিঅ' মানে মোক ৰাণীয়ে কৰি দিছে, তাই বেচেৰি ইমান গাটো বেয়া বিষ, তথাপিও মাকক সেনেকৈ ভিডিঅ' কৰি দিছে। আৰু তাই অকণমান এতিয়া এনেকৈ আইতাকে বোলো নিয়ম কৰি দিব, নমু নমু কৰি দিব বুলি কওঁতে তাই অকণমান ফূৰ্তিও পাইছে, সেইকাৰণে তাই ভিডিঅ'টো কৰিছে যে অকণমান লৰচৰ হৈ গৈছে ভিডিঅ'টো, আৰু এনেকৈ নমু নমু কৰি দিব বুলি তাই গম পালে মনতে বৰ ফূৰ্তি পায়। ৰাতিপুৱাই গা মূৰ ধুৱাই দিলোঁ আৰু ধুনীয়াকৈ। তাৰপিছত এতিয়া এয়া খুৰীয়ে আৰু পিঠা খোৱা নিয়মটো বোলে সদায় দুৱাৰ চুকত কৰে দেই, সেইকাৰণে পাকঘৰৰ ইয়াৰ দুৱাৰ চুকতে তাইক বহাই লৈছে খুৰীয়ে। তাৰপিছত এনেকৈ পিঠাগুড়ি অকণমান দিছে, তাৰপিছত চেনি দিছে, আৰু সেয়া দেখিছে নহয় এয়া তামোল দুখন যে থুৰিয়াই থৈছে, সেই তামোল দুখন দুইটা কাষত দি দিছে। তাৰপিছত ইয়াৰ পিঠাগুড়িকেইটা দি আৰু অকণমান চেনি দিব, লগত কেঁচা গাখীৰ দিব, আৰু সেয়া বাতিটোতে তুলসী পাত দি দিছে। তাৰপিছত আৰু এইফালে অকণমান ৰাণীক দেখাই দিছোঁ, তাৰপিছত আকৌ আপোনালোকক বস্তুখিনি দেখাই দিম বাৰু। সেয়া তাই চুকত একদম আইতাকে নমু কৰি দিব বুলি খুব মনতে ফূৰ্তি পাই আছে। আৰু এইফালে চাকি দি থৈছে আৰু তামোল পাণ লগত মাননি দি দিছে। তাৰপিছত কেঁচা গাখীৰ সেয়া খাবলৈ দিছে, কিন্তু বাতিটোত থকা সেই কেঁচা গাখীৰখিনি তুলসী পাত দিছে যে সেইখিনি আকৌ তাইক আগবঢ়াইহে দিছিলে, সেইখিনি পাছত পানীত উতুৱাই দিব লাগিব। আৰু তাইক এয়া আইতাকে এতিয়া আগবঢ়াই দি ভৰিত এয়া চুই পেলাই সেৱা কৰিছে। আৰু তাইও মানে আইতাকে তাইক এনেকৈ ভৰিত চুই আছে কাৰণে তাই অকণমান লাজো কৰিছে, আইতাই বোলে মোক ভৰিখনত চুই আছে বুলি। তাৰপিছত তাই দেখিছেনে চুকটো এতিয়া বহি লৈ কেনেকুৱা কৰি আছে। আৰু খুৰীয়ে শেষত তাইক এয়া আশীৰ্বাদ দিছে, আৰু আশীৰ্বাদ দি এয়া তাইক পিঠাগুড়ি আগবঢ়াই দিছে। তাৰপিছত এয়া অকণমান কেঁচা গাখীৰ খুৰীয়ে ঢালি দিলে, তাৰপিছত আৰু অকণমান গাখীৰ তাইক দি দিছে যাতে তাই দৰকাৰ হ'লে আকৌ নিজে লৈ লয়। আৰু ধুনীয়াকৈ বাৰু তাই পিঠাগুড়িখন খাইছে, কেঁচা গাখীৰ দি পেলাই চেনি আৰু কেঁচা পিঠাগুড়ি ধুনীয়াকৈ খাইছে বেচেৰিয়ে। আৰু আজি যে এয়া তিনিদিনৰ মূৰত নিয়ম কৰি দিছোঁ, তিনিদিনৰ দিনাখন নিয়ম কৰিব লাগে বোলে, অকণমান খাইছে আৰু তাৰপিছত এয়া তাই একদম বিষাইছেও বেচেৰি। আৰু আজি ভিডিঅ'টো এইখিনিতে শেষ কৰি দিছোঁ আৰু দেই, নিয়মখিনি আপোনালোককো দেখালোঁ। এয়া দেখিছেনে চাকি ধূপ এনেকৈ আগবঢ়াই দিলে। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবচোন, আপোনালোকৰ ফালেও এনেকৈ নিয়ম কৰেনে নাই তাকো জনাব। তেনেহ'লে আজি ভিডিঅ'টোৰ পৰা বাই বাই, পুনৰ লগ পাম।